অসমত পুনৰ আগন্তুক 5 দিনলৈ হ'ব প্ৰবল বৰষুণ। 24 ঘণ্টাৰ ভিতৰত অসমৰ কিছু কিছু ঠাইত প্ৰবল বৃষ্টিপাতৰ আশংকা। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। নেৰানেপেৰা বৰষুণৰ বাবে ৰাজ্যৰ বহুকেইখন জিলা বানৰ কবলত থকাৰ সমান্তৰালভাৱে গুৱাহাটী মহানগৰীৰ বহু অঞ্চল কৃত্ৰিম বানত বুৰ গৈ আছে। তাৰ মাজতে ৰাজ্যৰ লগতে মহানগৰীৰ বিভিন্ন স্থানত প্ৰবল বৰষুণ অব্যাহত থকাৰ সময়তে পুনৰ বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ বতৰ বিজ্ঞানীয়ে বৰষুণক লৈ দিছে সতৰ্কবাণী। পুনৰ আগন্তুক 5 দিনলৈ অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু কিছু ঠাইত আহিব প্ৰবল বৰষুণ। অহা 24 ঘণ্টাৰ ভিতৰত অসমৰ কিছু কিছু ঠাইত প্ৰবল বৃষ্টিপাত হোৱাৰ আশংকা আছে। ঠিক তেনেদৰে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু কিছু ঠাইত হ'ব প্ৰবল বৰষুণ। বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে সাগৰ পৃষ্ঠৰ পৰা উৎপত্তি হোৱা ধুমুহাৰ ফলত আজিৰে পৰা অহা 22 মেলৈকে অসম মেঘালয়ৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইখন ৰাজ্যত ধাৰাসাৰ বৰষুণ হোৱাৰ উপৰিও কিছু ঠাইত পাতলীয়া বৰষুণ আৰু বিজুলী ঢেৰেকনি হোৱাৰ আশংকা আছে। নেৰানেপেৰা বৰষুণৰ বাবে ৰাজ্যৰ বহুকেইখন জিলা বানৰ কবলত থকাৰ সমান্তৰালভাৱে গুৱাহাটী মহানগৰীৰ বহু অঞ্চল কৃত্ৰিম বানত বুৰ গৈ আছে। তাৰ মাজতে ৰাজ্যৰ লগতে মহানগৰীৰ বিভিন্ন স্থানত প্ৰবল বৰষুণ অব্যাহত থকাৰ সময়তে পুনৰ বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ বতৰ বিজ্ঞানীয়ে বৰষুণক লৈ দিছে সতৰ্কবাণী। পুনৰ আগন্তুক 5 দিনলৈ অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু কিছু ঠাইত আহিব প্ৰবল বৰষুণ। অহা 24 ঘণ্টাৰ ভিতৰত অসমৰ কিছু কিছু ঠাইত প্ৰবল বৃষ্টিপাত হোৱাৰ আশংকা আছে।